শ্ৰীমন্ত শংকৰদেৱ সংঘ তিতাবৰ জিলা শাখাৰ ঊনবিংশতিতম বাৰ্ষিক অধিৱেশন এইবাৰ মেজেঙাত হ'ব। মধ্য তিতাবৰ আঞ্চলিক শাখাৰ আমন্ত্ৰণ মৰ্মে তেখেতসকলৰ সৌজন্যত আৰু গোটেই মেজেঙাবাসী ৰাইজৰ সহায় সহযোগত আমি উদযাপন কৰিব খুজিছোঁ। এটা বহুদিনীয়া সপোন আছিল বাসকলৰ যে 20 বছৰ আগতে আমি যোৰহাট জিলাৰ অধিৱেশন পাতিছিলোঁ, আকৌ 20 বছৰৰ পিছত আমি অধিৱেশন পাতিব খুজিছোঁ। আৰু ইয়াৰ সমূহ যিখিনি ব্যৱস্থাপনা আছে, ব্যৱস্থাপনাখিনিত আমাৰ প্ৰতিঘৰ গৃহই নিজৰ আৰ্থিক অনুদান আগবঢ়াইছে। স্বেচ্ছাকৃতভাৱে বিভিন্নজনে বিভিন্ন সহায় 8 লাখ টকাৰ আমাৰ বাজেট নিৰ্ধাৰণ কৰি আমি কামত আগ্ৰহ হৈছোঁ। ইতিমধ্যে প্ৰায়খিনি হৈছে আৰু কিছু কাম আমাৰ আজি ঠেঙালপচাৰী সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য বাপজনাইও আমাক কিছু সহায় কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু ইতিমধ্যে কিছু কৰিছেও। আৰু আমি আশা কৰিম যে অসমৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যি জাতি ধৰ্ম বৰ্ণ নিৰ্ভীক এখন সুন্দৰ অসমীয়া জাতিৰ যি নিৰ্মাণ কৰিছিল, সেই নিৰ্মাণ কৰা সেই জাতিটোৰ পূৰ্ণ ৰূপ এটা মেজেঙা চাবেগিচাত প্ৰতিফলিত হ'ব অহা আগন্তুক 29 আৰু 30 তাৰিখে। তাৰে আজি উপমুকনি আপোনালোকে দেখিছে। মই আশা কৰিম এই অধিৱেশন সফল হওক আৰু তাৰ কাৰণে আপোনালোক সকলোৱে সাংবাদিকসকলকে প্ৰমুখ কৰি তিতাবৰবাসী সকলোৰে সহায় সহযোগিতা আমি কামনা কৰিছোঁ। আমি আশা কৰিম যে গুৰুজনাৰ যিটো ধৰ্ম দৰ্শন অসমীয়া জাতীয় জীৱনৰ সংকটৰ বেলিকা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক আকৌ এবাৰ জগত সভালৈ লৈ যোৱাৰ যি যাত্ৰা শ্ৰীমন্ত শংকৰদেৱ সংঘই আৰম্ভ কৰিছে, সেই যাত্ৰাত সকলোকে অংশীদাৰ হোৱাৰ আহ্বান জনাইছোঁ। সকলোকে ধন্যবাদ জনাই আমাৰ এই অনুষ্ঠানটোৰ সফলতা কামনা কৰিছোঁ। তিতাবৰ জিলা শাখাই আমাৰ মেজেঙানি যি চাহ বাগিচা তাত ঊনবিংশতম বাৰ্ষিক অধিৱেশনখন আয়োজন কৰিছে আৰু আজি লাই ফুটা ফুটা অনুষ্ঠান আছিল। তাত যথেষ্ট সংখ্যক আপোনালোকে ভকত বৈষ্ণৱ আপোনালোকে উপস্থিত থকা দেখিছে আৰু ইয়ালৈ আমাকো নিমন্ত্ৰণ কৰিছিল। তেখেতসকলে কিখিনি ব্যৱস্থা লৈছে, কিখিনি ব্যৱস্থা কৰিব, এই সকলোখিনি তেখেতসকলে পুংখানুপুংখনো আয়োজন কৰিছে। তেখেতসকলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু আমাৰ বিশেষকৈ আমাৰ সাংস্কৃতিক বিভাগৰ মন্ত্ৰী মহোদয়কো ইয়ালৈ নিমন্ত্ৰণ কৰাৰ ব্যৱস্থা কৰিছে। তেখেতসকলে এইখিনি পিছত আগবঢ়াব আৰু এই আজিৰ পৰাই এই অধিৱেশনৰ বাবে পূৰ্ণ প্ৰস্তুতিৰে সকলো ভকত বৈষ্ণৱ লগ লাগি কামত আগ্ৰহ লৈছে আৰু এইখিনি কাম খুব সোনকালে সুচাৰুৰূপে সম্পূৰ্ণ হ'ব। আৰু এই অধিৱেশনখন আমাৰ ইংৰাজী 21-29-30 জানুৱাৰীত অনুষ্ঠিত হোৱাৰ ব্যৱস্থা কৰি সকলোখিনি কাম এতিয়া পূৰ্ণদমে সকলো ভকত বৈষ্ণৱ আগবাঢ়িছে আৰু আদৰ লৈছে। আৰু আমি ঠেঙাল কছাৰী স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যালয় যিহেতু তিতাবৰত, আমি এই কাৰ্যালয়ৰ পৰা যথেষ্টখিনি আমি সেৱা আগবঢ়াম বুলি তেখেতসকলক কথা দিছোঁ। আৰু ইতিমধ্যে তেখেতসকলৰ যি নামঘৰ আছে, নামঘৰৰ কিছু টিংপাত বেয়া আছিলে বুলি কৈছে, তেখেতসকলৰ স্মৰণিকা হেৰি কৈছে, তাৰ ক্ষেত্ৰত আমি সহায় কৰিম বুলি কথা দিছোঁ। আৰু মণিকূট ভাগৰ যি টিংপাত ইতিমধ্যে আমি 2 এদিনৰ ভিতৰতে আমি এইখিনি সম্পূৰ্ণ কৰি যাম। ইতিমধ্যে নামঘৰ আমি কিছু পৰিষদৰ তৰফৰ পৰা আমি নামঘৰৰ গৰ্ভভাগ যিখিনি আছিল সেইখিনি আমি ইতিমধ্যে আমি নিৰ্মাণ কৰি উলিয়াইছোঁ আৰু আশা ৰাখিছোঁ যে সকলো ভকত বৈষ্ণৱৰ সহায় সহযোগত এই অধিৱেশন একদম পূৰ্ণ প্ৰস্তুতি আৰু সফলভাৱে হ'ব। আৰু আমি ভকত বৈষ্ণৱক ইয়াৰ শাখাৰ যিসকল আছে, যিসকল অতিথি আহিব, সেইসকলক আমি আজিৰ পৰাই আমি আদৰণি জনাইছোঁ। ধন্যবাদ।